নির্বাচনলৈ মাজত মাত্র কেইটামান দিন বাকি, এই অবস্থাত কিন্তু এটা কথা দেখা গৈছে, সমগ্র ভারতবর্ষত লোকসভা নির্বাচনলৈ যথেষ্ট উৎসাহ উঠিল। কিন্তু সেই ধুবুরী, 2 নং ধুবুরী লোকসভার ক্ষেত্রে তার কিন্তু ব্যতিক্রমী ছবি এই বর্তমান আমি দেখা পাচ্ছি। মূল যে প্রতিদ্বন্দ্বী বা মূল যে বিজয়ী বিগত 3টা টার্মত তেওঁ লোকসভালৈ নির্বাচিত হয়েছে, সেয়া হৈছে বদরুদ্দিন আজমলৰ AIUDF কার্যালয়। এই কার্যালয়টো যদি আমার আপনাদের আমি এই মুহূর্তে দেখাব পাৰিছোঁ, এই কার্যালয়টো আপনারা মন করক, তালাবদ্ধ একটা কার্যালয় যত এই মুহূর্তে তলা ওলমি আছে, আর ইয়াত কিন্তু কোনো নির্বাচনী কোনো কাম কাজ বা তেনেকুৱা দেখা যাওয়া নাই। যেটা হয়েছে মুখ্য কার্যালয় ধুবুরী চহৰৰ, যদি আমি কওঁ, সেয়া হৈছে মুখ্য নির্বাচনী কার্যালয় বা AIUDFৰ মুখ্য কার্যালয়, আর মুখ্য কার্যালয়ৰ বতৰ তলা ওলমি আছে। কেবল সেয়াই নহয়, যদি আমি আন আন দললৈ যাওঁ, আমি সেই দৃশ্য আপনাদের দেখুৱাম, আমি আন দলৰ ওচৰলৈ যদি যাওঁ, তেতিয়াহলে আমি দেখা পাম যে সেই দলসমূহৰ কিন্তু একেই অৱস্থা। বৰ্তমানে এটা কথা স্পষ্ট হৈ পৰিছে, গোটেই সমগ্ৰ দেশতে যদিও নিৰ্বাচনী বতাহ বলিছে, কিন্তু ধুবুৰীৰ ক্ষেত্ৰত ইয়া ব্যতিক্ৰম। আমি সেই দৃশ্য আপোনালোকক দেখুৱাম, কংগ্ৰেছৰ কাৰ্যালয়ত সেই একেই অৱস্থা আমি দেখা পাইছোঁ, ৰাজীৱ ভৱনত একেই অৱস্থা, নিমাওমাও এক পৰিৱেশ। আৰু অগপ, বিজেপি অগপৰ মিত্ৰজোঁটৰ যি অগপৰ কাৰ্যালয় আছে, সেয়াও কিন্তু বৰ্তমানে তালাবদ্ধ অৱস্থাত আছে। এই মুহূৰ্তত এতিয়া দিনৰ প্ৰায় 12 বাজিবলৈ গৈছে, আৰু এই মুহূৰ্তলৈ কিন্তু কোনো ধৰণৰ কৰ্মকৰ্তা কোনো এটা কাৰ্যালয়ত আহি পোৱা নাই। আচলতে মূল কথা এটাই নেকি, যে বদরুদ্দিন আজমলৰ বিৰুদ্ধে বা বদরুদ্দিন আজমল ভাবি লৈছে নেকি যে ধুবুৰীত তেওঁ বিনা প্ৰচাৰত বা তেওঁ কাৰ্যালয়ত কৰ্মকৰ্তা নাথাকিলেও তেওঁ ধুবুৰীত বিজয়ী হ'ব, সেইবাবে তেওঁ কাৰ্যালয় খোলা নাই। কিন্তু আন দুটা দলৰ কথা যদি ক'ব যাওঁ, অগপৰ মিত্ৰজোঁট বিজেপিৰ লগত মিত্ৰতা হোৱাৰ পিছত অগপৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীক লৈ কিন্তু বিজেপিৰ একাংশৰ মাজত এটা খুব দেখা গৈছিল। তেওঁলোকে ভাবিছিল যে এইবাৰ বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিব, কিন্তু মিত্ৰজোঁটে এইবাৰ অগপক প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সুবিধা দিছে। অগপ এতিয়া প্ৰাৰ্থীটো ঘোষণা কৰিব পৰা নাই, তাৰ বাবে হয়তো কাৰ্যালয়ত কৰ্মচাৰী কৰ্মী নাই বা নেতাকৰ্মী নাই। কিন্তু আনহাতে যদি কংগ্ৰেছৰ কথাটো ভাবি লওঁ, কংগ্ৰেছৰ যি প্ৰাৰ্থিত্বকেন্দ্ৰিক সংঘাত, সেই সংঘাত কিন্তু ধুবুৰীত চূড়ান্ত ৰূপ পাইছিল। দেখা গৈছিল লক্ষীপুৰ হুছেইনৰ প্ৰাৰ্থিত্ব প্ৰদানৰ নাম ওলোৱাৰ লগে লগে তেওঁৰ বিৰুদ্ধে বিভিন্ন ঠাইত বেনাৰ পোষ্টাৰ আঁৰি পেলাই তেওঁক বাহিৰৰ মানুহ তেওঁক প্ৰাৰ্থিত্ব দিব নালাগে বুলি এটা প্ৰতিবাদ হৈছিল। আৰু প্ৰতিবাদৰ পিছত লক্ষীপুৰ হুছেইন এটা সময়ত নিজেই স্বীকাৰ কৰিবলৈ সাজু হৈছিল যে, বা তেওঁ স্বীকাৰ কৰিছিল এক কথাত ক'বলৈ গ'লে, যে তেওঁ ধুবুৰীৰ পৰা প্ৰতিদ্বন্দ্বিতা নকৰে। কিন্তু এই মুহূৰ্তত এটা তথ্য আহি পৰিছে, এটা গুৰুত্বপূৰ্ণ তথ্য, যে লক্ষীপুৰ হুছেইনৰ ধুবুৰীত প্ৰাৰ্থিত্ব পোৱা প্ৰায় খাটাং তেনে সময়ত, সেইবাবেই ধুবুৰী ৰাজীৱ ভৱন কি খালী নেকি, সেয়াও এক প্ৰশ্ন। মুঠৰ ওপৰত কথা এটাই, ভাৰতবৰ্ষৰ লোকসভা নিৰ্বাচনলৈ যিমানে যি প্ৰান্তত যি উৎসুকতা উদ্দীপনা বা তেনে উৎসাহ উদ্দীপনা বা তেনেকুৱা প্ৰচাৰ ইত্যাদি চলি থাকে থাকিছে, যদিও ধুবুৰীৰ ক্ষেত্ৰত কিন্তু সেয়া ব্যতিক্ৰম। ধুবুৰীত কিন্তু এতিয়াও লোকসভা নিৰ্বাচনৰ কোনো বতাহ ইয়াত বলা নাই। এক কথাত ক'বলৈ গ'লে কোনো এটা দলেই তেওঁলোকৰ প্ৰাৰ্থীক খাটাং কৰিব পৰা নাই, কেৱল মাত্ৰ AIUDFক বাদ দি। আৰু তাৰ বাবেই কিন্তু এতিয়ালৈকে কোনো এটা কাৰ্যালয়ত কোনো ধৰণৰ ভিৰ বা তেনেকুৱা কোনো কাম কাজ, আচলতে নিৰ্বাচন জড়িত যি কৰ্মকাণ্ড থাকে, সেই কৰ্মকাণ্ড কৰা কিন্তু এই মুহূৰ্তত পৰিলক্ষিত হোৱা নাই।